Gas Authority of India Limitedত 70টা এক্সিকিউটিভ ট্ৰেইনীৰ ভেকেঞ্চি পদ মুকলি হৈছে, যাৰ কাৰণে আবেদন প্ৰক্ৰিয়া যোৱাকালিৰ পৰা আৰম্ভ হৈ গ'ল। চ' আজি আমি ইয়াৰ ওপৰত কমপ্লিট ডিছকাশ্যন কৰিম, কোনে কোনে এপ্লাই কৰিব পাৰিব। আৰু এটা মষ্ট ইম্পৰ্টেণ্ট কথা, ইয়াত কোনো ধৰণৰ এক্সাম দিব দৰকাৰ নাই, গতিকে ইয়াত চিলেকশ্যন প্ৰচেছটো কেনেকুৱা হ'ব সেই বিষয়ে জানিবলৈ ভিডিঅ'টো কমপ্লিট চাওক। চেলাৰিও খুবেই বেছি ভাল, তাৰ লগতে এডুকেশ্যন কোৱালিফিকেশ্যন কোনটো কোনটো বিভাগৰ ওপৰত পদকেইটা আহিছে সকলোখিনি A to Z আমি এইটো ভিডিঅ'ত ডিছকাছ কৰিম। তাৰ লগতে এক্সামৰ লগতে এক্সাম যদি নহয় তাৰ চিলেকশ্যন প্ৰচেছটো কেনেকুৱা হ'ব, এডুকেশ্যন কোৱালিফিকেশ্যন কি খুজিছে, পাৰ্কছ এণ্ড বেনিফিট এভৰিথিং আমি ডিছকাছ কৰিম। চেলাৰী এইটোত এপ্লাই কৰিব হ'লে এপ্লিকেশ্যন ফিজ আছে নে নাই সকলোখিনি ইয়াত আমি ভিডিঅ'টো ডিছকাছ কৰিম। চ' ভিডিঅ'টো শেষলৈ চাওক, যাতে মই দিয়া একো এটা ইনফৰমেশ্যন আপোনালোকে মিছ কৰিব নোৱাৰে। চ' আহক এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। চ' চাব পাৰিছে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ ফালৰ পৰা গেইল মিনছ গেছ অথৰিটি অফ ইণ্ডিয়া লিমিটেড, যিটো নেকি এটা মহাৰত্ন কোম্পানী হয়, পাব্লিক ছেক্টৰ আণ্ডাৰটেকিংছ হয় গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ, আৰু ইণ্ডিয়াৰ নাম্বাৰ 1 গেছ কোম্পানী হিচাপে আমি ইয়াক জানো গেইলক। চ' ইয়াত আপোনালোকৰ 70টা এক্সিকিউটিভ ট্ৰেইনিৰ ভেকেঞ্চি পদ মুকলি হৈছে। অৰ্গেনাইজেশ্যন নেম গেইল ইণ্ডিয়া লিমিটেড, নাম্বাৰ অফ পষ্ট 70টা, মিনিমাম এডুকেশ্যন কোৱালিফিকেশ্যন ইঞ্জিনিয়াৰিং কৰা সকলৰ কাৰণে পদকেইটা আহিছে। তাৰ লগতে জব টাইপটো চেণ্ট্ৰেল লেভেলৰ জব হয়, এপ্লাই মোড অনলাইন হয়, আৰু পাৰ্মানেণ্ট পষ্ট যিহেতু হয়। চ' ইয়াত আপোনালোকে যদি এডুকেশ্যন কোৱালিফিকেশ্যন মিট কৰে মই কোৱাৰ পাছত তেনে আপোনালোকে এপ্লাই কৰিব পাৰে, ফিউচাৰৰ কাৰণে খুবেই বেছি ভাল। প্ৰথম পদটো আছে এক্সিকিউটিভ ট্ৰেইনিং, য'ত নাম্বাৰ অফ পষ্ট দিয়া হৈছে 70টা পদ, এজ লিমিট 26 ইয়াৰ্ছ ফৰ জেনেৰেল কেটেগৰী ষ্টুডেণ্টছ, বাকীসকলৰ কাৰণে বয়সৰ সময়সীমা আছে। এতিয়া ডিচিপ্লিন ৱাইজ ভেকেঞ্চিজ কি আছে এবাৰ ব্ৰেকআপ কৰি লওঁ। চ' কেমিকেলত আছে 17টা, ইনষ্ট্ৰুমেণ্টেশ্যনত আছে 21, ইলেক্ট্ৰিকত আছে 16টা, আৰু মেকানিকত আছে আপোনালোকৰ 16টা। চ' টোটেল মিলাই পেলাই পদ হৈ আছে ইয়াত 70টা পদ এক্সিকিউটিভ ট্ৰেইনিৰ কাৰণে। এডুকেশ্যন কোৱালিফিকেশ্যন আৰু এক্সপিৰিয়েঞ্চ কি চাবলৈ গ'লে বেচলাৰ ডিগ্ৰী লাগিব ইঞ্জিনিয়াৰিঙত, যিকোনো ডিচিপ্লিনৰ পৰা হ'লে নহ'ব, ৰিলেভেণ্ট ডিচিপ্লিন লাগিব। মানে ওপৰত যিকেইটা মই আপোনালোকক কৈছোঁ কেমিকেল, ইনষ্ট্ৰুমেণ্টেশ্যন, ইলেক্ট্ৰিকেল, মেকানিকেল, ইয়াৰ ওপৰত যে আপোনালোকে ইঞ্জিনিয়াৰিং কৰি ৰাখিছে উইথ 65% অফ মাৰ্কছ আপোনালোকে এপ্লাই কৰিব পাৰিব। তাৰ লগতে যদি গেট 2026ত নিজকে এপিয়াৰ কৰিছিলে এইকেইটা ছাবজেক্টৰ ওপৰত, তেতিয়াহ'লে আপোনালোকে ইয়াত এপ্লাই কৰিব পাৰিব। ইয়াৰ কাৰণে গেট স্ক'ৰ বৰ্তমান নালাগে, জাষ্ট এপিয়াৰ হ'লেই হ'ল, আপোনালোকে ইয়াত এপ্লাই কৰিব পাৰিব। চেলাৰী কেনেকুৱা হ'ব পাৰে চাওক, মই কৈ দিওঁ চাওক। চিলেক্টেড কেণ্ডিডেট উইল ৰিচিভ এ পে স্কেল অফ 60,000ৰ পৰা লৈ 1,80,000 ভিতৰত পাব। ষ্টাৰ্টিং বেচিক পে 60,000 ডিউৰিং 1 year ট্ৰেইনিং এজ এন এক্সিকিউটিভ ট্ৰেইনিং, মানে এইটো। ইয়াত চিলেকশ্যন পোৱাৰ পাছত আপোনালোকৰ চেলাৰী 60,000ৰ পৰা 1,80,000 টকা লগা হ'ব, যেতিয়া পাৰ্মানেণ্ট মানে ট্ৰেইনিং পিৰিয়ড ক্ৰছ কৰাৰ পাছত। বাট ট্ৰেইনিঙত আপোনালোকে ইয়াত 60,000কৈ পাই যাব। তাৰপাছত ইয়াৰ পিছত আপোনালোকে ইন বিটুইন 60 পৰাটো বেছিয়ে হ'ব, আল্টিমেটলি ভাল চেলাৰী এটা পাব। বয়সৰ সময়সীমা মই অলৰেডি আপোনালোক কৈছোঁ, জেনেৰেল কেটেগৰীৰ কাৰণে 26 ইয়াৰ্ছ, বাকীসকলৰ কাৰণে যেনেকৈ ST/SC কাৰণে 5 বছৰৰ ৰিলেক্সেশ্যন পাব, OBC NCLৰ কাৰণে, নন ক্ৰিমিনেলৰ কাৰণে 3 বছৰ, পাৰ্চন উইথ বেঞ্চমাৰ্ক ডিজেবিলিটিছৰ কাৰণে, জেনেৰেল EWSৰ কাৰণে 10 বছৰ, PWBD OBC NCL হ'লে 13 বছৰ, আৰু ST/SC হ'লে 15 বছৰ, কিন্তু PWBD আণ্ডাৰত হ'ব লাগিব, ঠিক আছে। হাউ টু এপ্লাই কৰাৰ আগত এবাৰ অফিচিয়েল যোন নটিফিকেশ্যন ওলাইছিলে সেইটো আপোনাক দেখাই দিব কৈছোঁ। এইটো হৈছে অফিচিয়েল নটিফিকেশ্যন গেলৰ ফালৰ পৰা অহা, য'ত সকলোখিনি পদৰ কাৰণে A to Z ডিটেইলছ দিয়া আছে। মই এই যোনটো PDF ফাইল আছে মই মোৰ টেলিগ্ৰাম চেনেলত দি দিম, তাত আপোনালোকে গোটেইটো ফাইল এক্সেছ কৰিব পাৰিব। চ' এজ চুন এজ পচিবল পাৰিলে আমাৰ টেলিগ্ৰাম চেনেলত জইন কৰক, তাতে আমি সকলোখিনি ডিছকাশ্যন কৰিব পাৰোঁ, আৰু তাত আপোনালোকে আমাৰ লগত কুৱেশ্যন কৰিব পাৰিব, নিজৰ কুৱেৰিজখিনি সুধিব পাৰিব যাতে কিবা অসুবিধা পালে। চ' এবাৰ চাই লওঁ, মই অলৰেডি আপোনালোকক কৈছোঁ ভেকেঞ্চিকেইটা আহিছিলে এক্সিকিউটিভ ট্ৰেইনিং কেমিকেলৰ কাৰণে। চ' ৰিজাৰ্ভ ফৰ আইডেণ্টিফাইড কেটেগৰীজ পাৰ্চন উইথ বেঞ্চমাৰ্কৰ কাৰণে ডিচেবিলিটিজ পাৰ পোষ্ট। চ' এইখিনি মই আপোনাক কৈ আছোঁ, তাৰপাছত মই আপোনাক গোটেইটো এবাৰ ফাৰ্ষ্ট অফ কৈ লওঁ। পোষ্ট ডিটেইলছ প্ৰথম আছে এক্সিকিউটিভ ট্ৰেইনিং কেমিকেলৰ কাৰণে, ঠিক আছে। ইয়াত 60,000ৰ পৰা 1,80,000 যেতিয়া ট্ৰেইনিং ফিনিছ কৰিব। চ' UR কাৰণে 8টা, EWS কাৰণে 1টা, OBCৰ কাৰণে 4টা আছে, STৰ কাৰণে 2টা, SCৰ কাৰণে 2টা, টোটেল 17টা ভেকেঞ্চি আছে। আৰু এইখিনি চাব পাৰিছে পোষ্ট আইডেণ্টিফাইড এজ সুইটেবল ফৰ PWBDs ইন ফলোয়িং কেটেগৰী। চ' এইখিনি কেটেগৰী A, B, C এনেকৈ আপোনালোকে চাব পাৰিব। দেন ছেকেণ্ড পষ্টটো যোনটো আছিলে এক্সিকিউটিভ ট্ৰেইনিং ইনষ্ট্ৰুমেণ্টেশ্যনৰ কাৰণে আছে, য'ত গ্ৰেড হ'ব E2, পে স্কেল আপোনালোকৰ ছেম থাকিব। ডিউৰিং দ্য ট্ৰেইনিং 60,000কৈ পাই যাব। আফটাৰ দ্য ট্ৰেইনিং ছাকচেছফুল কমপ্লিশ্যন হোৱাৰ পাছত চেলাৰীটো 60,000 পৰা বাঢ়ি পেলাই ইয়াৰ ইন বিটুইন চেলাৰীটো হ'ব। চ' ইয়াতো আছে 9টা, 2টা, 6টা, 3টা, 1টা, 21টা। চ' এক্সিকিউটিভ ট্ৰেইনিৰ কাৰণে 21টা আছে, আৰু এক্সিকিউটিভ ট্ৰেইনিং ইলেক্ট্ৰিকেলৰ কাৰণে 16টা পষ্ট আছে, য'ত নেকি কেটেগৰীজ ভগাই দিছে 7, 1, 5, 3, 0, মানে 7টা ফৰ জেনেৰেল, 1টা দিছে EWSৰ কাৰণে, 5টা দিছে OBCৰ কাৰণে, বাকী SCৰ কাৰণে 3টা, STৰ কাৰণে পদ নাইকিয়া। তেনেকৈ আছে মেকানিকেলৰ কাৰণেও আছে 16টা পদ। মই অলৰেডি প্ৰথমতে আপোনাক জাষ্ট পদকেইটা কৈছোঁ, তোমাৰ ডিটেইলছ আপোনাক ভগাই কৈ দিছোঁ কাৰ ক্ষেত্ৰত মানে কিমানকেইটা পদ আছে। ইয়াত UR কাৰণে আছে 8টা, OBCৰ কাৰণে আছে
EWS কাৰণে আছে এটা, তিনিটা দি আছে OBC ৰ কাৰণে, দেন SC ৰ কাৰণে 4টা, ST ৰ কাৰণে পদ নাই 16টা, টোটেল 16টা পদ আছে। সো এনেকৈ টোটেল আপোনাৰ কাউণ্ট কৰিব গ'লে 70টা পোষ্ট আছে। ইয়াত চাব পাইছে গোটেইখিনি ডিটেইলছ দিয়া হৈ আছে, ক'ত কেনেকৈ কি পোষ্ট আছিলে সকলোখিনি। সো এপ্লাই কৰাৰ আগত মেক শ্যোৰ এবাৰ অফিচিয়েল যোন নটিফিকেশ্যন এবাৰ গো থ্ৰু কৰি ল'ব, গোটেইখিনি আপোনালোকৰ সুবিধা হ'ব। নহ'লে কিবা এটা এপ্লাই কৰোঁতে সদায় মনত থাকিব এবাৰ অফিচিয়েল নটিফিকেশ্যনটো চেক আউট কৰাৰ পাছতে এপ্লাইটো কৰক, ঠিক আছে। প্লেচমেণ্ট, আপোনালোকে প্লেচমেণ্টটো আপোনালোকৰ কেনেকুৱা ধৰণৰ হ'ব সেই বিষয়ে কৈছোঁ। চাওক, ডিউৰিং দ্য ট্ৰেইনিং কাম probation period and after absorption the candidate may be posted any of the installation project and offices। গেইলৰ দ্বাৰা যিকেইটা প্ৰজেক্ট চলি আছে তাত যিকোনো ইণ্ডিয়াৰ যিকোনো জেগাত আপোনালোকক ইনিচিয়েলি ট্ৰেইনিং পিৰিয়ডৰ কাৰণে পষ্টিং দিব পাৰে। দেন চিলেকশ্যন হোৱাৰ পাছত গেইলৰে য'ত প্ৰজেক্ট চলি আছে ডিপাৰ্টমেণ্ট অফ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ফালৰ পৰা তাত আপোনালোকৰ পষ্টিংটো হ'ব। চ' আছামতো হোৱাৰ চান্স আছে, কাৰণ আছামতো বহুত প্ৰজেক্ট চলি আছে, আপাৰৰ ফালে বহুত প্ৰজেক্ট চলি থাকে, ঠিক আছে। চ' চিলেকশ্যন প্ৰচেছখিনি মই আপোনালোকক কৈ দিছোঁ কেনেকুৱা ধৰণৰ চিলেকশ্যন প্ৰচেছ হ'ব। ইয়াত আপোনালোক কোনো ধৰণৰ এক্সাম নহয়, টোটেলি ডিপেণ্ড আপন গেট স্ক'ৰৰ ওপৰত ডিপেণ্ড কৰিব। গ্ৰেজুৱেট এপ্টিটিউড টেষ্ট ইঞ্জিনিয়াৰিং 2026 মাৰ্কছৰ ওপৰত ডিপেণ্ড কৰিব, যিহেতু এতিয়ালৈকে অহা নাই। বাট যদি আপোনালোকে 2026 গেটত মই কোৱা ছাবজেক্টকেইটাৰ ওপৰত যদি আপোনালোকে এপিয়াৰ হৈছিলে আৰু তাত আপোনালোকে ভাল মাৰ্ক এটা স্ক'ৰ কৰিব পাৰে, দেন চিলেকশ্যন প্ৰচেছটো চিলেকশ্যন হোৱাৰ চান্স বহুতেই হাই হৈ যায়। চ' এইটো আছিল প্ৰথম ষ্টেজ, য'ত নেকি গেট স্ক'ৰ চেক আউট কৰিব। দেন হ'ব আপোনালোকৰ এটা গ্ৰুপ ডিছকাশ্যন হোৱাৰ পাছত আপোনালোকৰ গোটেইটো চিলেকশ্যন প্ৰচেছ নেক্সট ডেটত ফাইনেল চিলেকশ্যন কৰি দিয়া হ'ব। বাট মেক শ্যোৰ আপোনালোকৰ গেট স্ক'ৰ যেতিয়া আহি যাব, তেওঁ যদি গেট স্ক'ৰ এটা ভাল স্ক'ৰ কৰে তাৰ ওপৰত ভিত্তি কৰি পেলাই আপোনালোকৰ চিলেকশ্যন প্ৰচেছটো হ'ব। চ' এইখিনি এবাৰ মনত ৰাখিব যে গেট স্ক'ৰৰ ওপৰত ডিপেণ্ড কৰি পেলাই হ'ব, কোনো পাৰ্চনেল বা আপোনালোকৰ ৰিটেন এক্সামিনেশ্যন বা CBT মডেলত কোনো ধৰণৰ এক্সাম ইয়াত নহয়, গেট স্ক'ৰৰ ওপৰত ডিপেণ্ড কৰিব। দেন আপোনালোকৰ GD হ'ব। চ' এইটো গোটেইটো এবাৰ PDF আছে, গোটেইটো যদি মই ক'বলৈ যাওঁ আপোনালোকৰ গোটেই ভিডিঅ' বহুত দীঘলৈ যাব। চ' মই ডিছক্ৰিপশ্যনত লিংক দি দিম, এজ ৱেল এজ মই টেলিগ্ৰাম চেনেলতো ইয়াত গোটেই PDFটো চেণ্ড কৰি দিম, তাত আপোনালোকে চেক আউট কৰিব পাৰিব। আবেদন প্ৰক্ৰিয়া 20 ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হৈ গৈছে আৰু লাষ্ট ডেট দিয়া হৈছে ইয়াৰ কাৰণে 18 মাৰ্চ 2026লৈকে আপোনালোকে ইয়াত এপ্লাই কৰিব পাৰিব। চ' 18 মাৰ্চ শেষ হোৱাৰ আগতে অনলাইন যোগে আবেদনটো কৰি ল'ব। মই এপ্লাই কেনেকৈ কৰে সেই বিষয়ে মই আপোনাক দেখাই দিম, সেই পেজটো মই মেনশ্যন কৰি দিম। তাৰ আগতে কৰিছোঁ এপ্লাই ডেট যিহেতু 18 মাৰ্চ দিছে, 18 মাৰ্চৰ কাৰণে ৱেইট নকৰিব, বিফ'ৰ 18th মাৰ্চ আপোনালোকে পাৰিলে এপ্লাই কৰি ল'ব। চ' এপ্লাই কৰিব হ'লে আপোনালোকে মই ডিছক্ৰিপশ্যনত এটা লিংক দিম, তাত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে এনেকুৱা গেইলৰ অফিচিয়েল যোনটো ৱেবছাইট আছে তাত আপোনালোক পাই যাব। চেক আউট কৰিব, ইয়াত চাব লিখা আছে ৰিক্ৰুটমেণ্ট, ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে এনেকুৱা আৰু এটা পেজ খুলি যাব, য'ত নেকি আপোনালোকে চেক আউট কৰি ল'ব কেৰিয়াৰ অপৰচুনিটিজ এজ এক্সিকিউটিভ ট্ৰেইনী থ্ৰু গেট 2026। ইয়াত এপ্লাই নাওত ক্লিক কৰি দিয়াৰ লগে লগে এনেকুৱা পেজ আৰু এটা খোল খাই যাব। মই পেজটো কৈ আছোঁ, ইয়াত এপ্লাই নাওত ক্লিক কৰি দিব, ক্লিক কৰি দিয়াৰ লগে অলপ টাইম লোডিং ল'ব, লোডিং লোৱাৰ পাছত ইয়াত এটা লগইন ID পেজ খুলি যাব। চ' মেক শ্যোৰ আপোনালোকৰ তাত এটা ভাল জিমেইল ID বা মোবাইল নাম্বাৰ য'ত নেকি আপোনালোকে OTP এক্সেছ কৰিব পাৰে সেইটো দিব। প্ৰথমবাৰৰ কাৰণে গেটত নিজকে ৰেজিষ্ট্ৰেশ্যন কৰি আছে, দেন ৰেজিষ্ট্ৰেশ্যন নিউ ইউজাৰ ক্লিক কৰিব। দেন সকলোখিনি ইয়াত এইটো নিজকে নাম, নাম্বাৰ, ডিটেইলছ, পাৰ্মানেণ্ট প্ৰেজেণ্ট এড্ৰেছ, ডকুমেণ্টছ কোনোখিনি আপলোড কৰিব লাগিব। আপলোড কৰাৰ পাছত এইখিনিৰ পৰা আপোনালোকৰ প্ৰচেছটো ষ্টাৰ্ট কৰা হ'ব। চ' যদি কোনোবাই নিজে কৰিব নোখোজে আমাৰ থ্ৰু দি কৰি ল'ব পাৰে, মই ডিছক্ৰিপশ্যন নাম্বাৰ দি দিম, তাত আপোনালোকে যোগাযোগ কৰিব। আমি আপোনালোকৰ এপ্লাইটো ভালকৈ কৰি দিম, উইদাউট এনি ৰং, মানে উইদাউট এনি মিষ্টেক আমি ধুনীয়াকৈ আপোনালোকে এপ্লাইটো কৰাই দিম। চ' আমাক যদি এপ্লাই কৰিব হ'লে ডিছক্ৰিপশ্যন নাম্বাৰ দিয়া তাতো আপোনালোকে আমাক যোগাযোগ কৰিব পাৰিব। লগতে টেলিগ্ৰাম চেনেলতো আমাক ক'ব পাৰে যে এপ্লাইটো কৰি দিবলৈ, আমি এপ্লাই কৰি দিম। চ' এইখিনি আছে আজি এটা ভিডিঅ' যিটো নেকি আমি ডিছকাছ কৰিলোঁ গেইলৰ ফালৰ পৰা অহা 70টা এক্সিকিউটিভ ট্ৰেইনী পদ, যিটো নেকি পাৰ্মানেণ্ট পোষ্ট হয়। চ' যোনে যোনে এডুকেশ্যন এপ্লাই কৰিবা মেক শ্যোৰ তোমালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যনখিনি মিট কৰি আছে, যদি মিট কৰিছে এপ্লাই কৰা এজ চুন এজ পচিবল এপ্লাই কৰি লোৱা, কাৰণ পাৰ্মানেণ্ট পোষ্ট হয়, গভৰ্ণমেণ্ট অফ ইণ্ডিয়া চেণ্ট্ৰেল লেভেলৰ পোষ্ট হয় আৰু ইণ্ডিয়াৰ নম্বৰ 1 নেচাৰেল গেছ কোম্পানী হয়। চ' ইয়াত জব কৰা মানে নিজৰ কাৰণে বহুত ভাল, কেৰিয়াৰ গ্ৰ'থ এণ্ড অপৰচুনিটিজ বহুত কিবা কিবি ইয়াত পোৱা যাব আৰু পাৰ্কছ এণ্ড বেনিফিটটো বহুত কিবা আছে, যিহেতু গভৰ্ণমেণ্ট পোষ্ট আৰু গভৰ্ণমেণ্ট পোষ্টত বহুত পাৰ্কছ এণ্ড বেনিফিট দিয়া হৈ থাকে। চ' যোনে যোনে ভিডিঅ'টো ফাৰ্ষ্ট টাইম চাই আছে মেক শ্যোৰ আমাৰ চেনেলটো এবাৰ লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিবা, লগতে বেল আইকনটো প্ৰেছ কৰি ৰাখিবা যাতে এনেকুৱা ধৰণৰ ভিডিঅ'খিনি চবতকৈ প্ৰথমতে আপোনালোকে পাব পাৰে। আৰু এইখিনি আছে আজি এটা ভিডিঅ', চ' আমি সকলো ডিছকাছ কৰিলোঁ। চ' যদি কিবা প্ৰব্লেম পোৱা আপোনালোকে মোক কমেণ্ট বক্সত সোধা, এজ চুন এজ পচিবল মই ৰিপ্লাই দিব চেষ্টা কৰিম। চ' লগ পাম নহ'লে চাব আন এটি ইম্পৰ্টেণ্ট ভিডিঅ'ত।